আমুল দ্য টেস্ট অফ ইন্ডিয়া প্রেজেন্ট খেপো মামা গুরু ভাগিন আমুল দ্য টেস্ট অফ ইন্ডিয়া সহযোগ করেছে ইন্ডিগো ফ্লোর পেইন্ট সকলো সহে বছর বছর চলে আগতে মালি দাদা হত থাকুতে মুক কোনেও বেয়াকে কব নোৱাৰিছিল আজিকালি মুক সবেই গালি পাৰে আজিৰ পৰা মোক যদি বেছিকৈ গালি পাৰি থাকো নহয় মই মৰিয়েই থাকিম লালুকি তই মৰাৰ কথা কিয় কৈছ মইতো ভালৰ কাৰণেহে গালি দিওঁ তোৰ বাহিৰে আৰু মোৰ নিজৰ বুলিবলৈ কোন আছে কচোন মৰাৰ কথা কৈ মোৰ বুকুখনত আৰু আঘাত নিদিবিচোন অ' মাই মোৰ মালি দাদাহঁতলৈ বৰকৈ মনত পৰিছে আমি গাঁৱৰ ঘৰলৈ গুচি যাওঁ ব'ল ইয়াত ইমান কান্দি থাকিব লাগে আগতে গাঁৱত ক'ৰবাত গ'লে কাকো নুসুধিলেও কোনো একো নকৈছিল আজিকালি দেখোন ইয়াত ৰুমৰ বাহিৰতো ওলাব নোৱাৰি মোৰ গাঁওখনলৈ বৰকৈ মনত পৰিছে অ' অকণমান ধৈৰ্য ধৰচোন লালুকি বালি মালি তহঁতৰ বাবাক আমি লগ পাই যাম গম পালিনে মাই তই যে গোসাঁই ঘৰত চাকি জ্বলাও আজিও জ্বলাবিচোন আৰু গোসাঁইক কবি যে বাবা মালি দাদাহঁতক সোনকালে ঘূৰাই আনিবলৈ তই কিয় কান্দিছ লালুকি মই আজি ভগৱানক কমেই দে লালুকি এয়া চা মই কাণত ধৰি কৈছো মই আৰু তোক কেতিয়াও গালি নাপাৰো মই বৰ আঘাত পাওঁ লালুকি মই আৰু তোক কেতিয়াও গালি নিদো মই আজিৰ পৰা তোক কেতিয়াও এৰি নাযাওঁ তই মোক মৰম কৰিবিনে ৰাহুল আণ্টি কোনফালে যায় দাদাক একাপ চাহ দি আহোঁ কি আপুনি খুৰাং মানে বুঢ়াটোক চাহ দিবলৈ যায় তুমি এইবোৰ কি কৈছা আগে পিছেতো মই আৰু লালুকিয়ে দাদাক চাহ দিওঁ আগে পিছে কথা বেলেগ এতিয়া কথা বহুত বেলেগ চাওঁ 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 দিয়ক একাপ মই দি থৈ আহিম দিয়ক আৰে ৰাহু তুমি আকৌ কিয় দিবা ৱা এইবোৰ বহুত কথা আপুনি বুজি নাপাব মুঠতে এই ৰাহু জীয়াই থকালৈকে আপোনাৰ আৰু লালুকিৰ গাত মই এটা আঁচুৰ পৰিবলৈও দিব নোৱাৰো নহয় ৰাহু তুমি এইবোৰ কি কৈছা মই হ'লে একো বুজি পোৱা নাই দেই লালুকি আৰু মোৰ কি হোৱা দেখিছা তুমি একো হোৱা নাই তেনেহ'লে নহয় দিনকাল বেয়া হ'লে কিন্তু ধেৰ কিবা কিবি হৈ যাব পাৰে ৰাহু কি ক'ব বিচাৰিছা চিধা চিধিকে কোৱা এনেকৈ বেৰে চালে কথা কৈ থাকিলে মই কিন্তু একো বুজি নাপাওঁ দেই অ' আণ্টি বুজাই কম নহয় এইবোৰ বহুত কাহিনী খালি প্ৰথমতে মোক এটা কাম কৰি ল'বলৈ দিয়ক ৰ'ব কি কাম কেলে এই চাহ কাপটো সেই বুঢ়াটোক দি থৈ আহোঁ ৰ'ব তুমি আকৌ কেলে দিবা অ' আণ্টি আপুনি ঘূৰাই পকাই বৰ একেটা কথাতে লাগি থাকে দেই মুঠতে এতিয়া এইখন ঘৰত হুঁৱে বাওঁৱে আগে পিছে কাহিনীয়ে কাহিনী কাহিনীয়ে কাহিনী শুনি থাকিব বহুত কাহিনী আছে ৰ'ব আহি আছো মই এইটোৱে কি কৈ গ'ল মই হ'লে একো বুজি নাপালোঁ দেই এই সাধাৰণ চাহ একাপৰ মাজতনো কি কাহিনী থাকিব পাৰে জানো এই ধুমকেতুটোৱে যাহা তাহা কথা কৈ থাকে নহয় এই চৈধ্য পৃষ্ঠাৰ পেপাৰখন প্ৰতিটো শব্দ পঢ়ি শেষ কৰি দিলোঁ এতিয়ালৈকে দেখোন ইহঁতৰ কাৰো দেখা দেখিয়েই নাই একাপো দিয়া নাই যে এই লালুকি পূৰ্ণিমাহঁত ক'লৈ গ'ল বাৰু অ' আছে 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 একদম চেফ জেগাত আছে অঁ দগাবাছ তই অঁ মই তই যে চাহ লৈ আহিছ পূৰ্ণিমাহঁত ক'লো ৱাই সিহঁতে একেবাৰে চেফ জেগাত আছে বুলি ক'লোৱেই দেখোন চেফ জেগাত আছে কি চেফ জেগাত আছে এই চিম্পুল কথাটো বুজি নাপায়নে আপুনি চিম্পুল কথা কি চিম্পুল কথা এই মানুহজনক তাৰমানে ইমান বুজাব লাগে নহয় অ' মানে লালুকি আৰু পূৰ্ণিমা যে আপোনাৰ ওচৰত নাই সেইকাৰণে মই চেফ জেগাত থকা বুলি ক'লোঁ আকৌ আৰু আজিৰ পৰা আপোনাক চাহ ভাত মইহে দিবলৈ আহিম আপোনাক সেই ঘৃণনীয় কাম ভাগি কৰিবলৈ মই আৰু সুবিধা দিব নোৱাৰো এই মানুহটো একদম কথাৰ প্ৰতি আহি একদম চোলাটোতে ধৰে পাই এতিয়াচোন চব কথাবিলাক একদম বিশুদ্ধ পানীৰ নিচিনা ফটফটীয়া হৈয়ে গ'ল মানে বুজা নাই বুজিবলৈ কিডাল আছে নীলৱ কৌশিক বৰুৱা এই নীলৱ কৌশিক বৰুৱাৰ এতিয়া বয়সটো কিমান মান হব এই নিজৰ সন্তানৰ কথা নিজৰ বাপেকটোক নুসুধি মই এতিয়া কাক সুধোগে বাৰু বাবা ঐ বাবা এনেকে বহি আছে যে
এনেকা বহি নাথাকি মতে নাচিব লাগে কথাকে কব আইছে ও বাবা আপনার হইছে কিনু মোর কি হওয়া দেখিছ নহয় মানে অলপ কথাতে খং করে এনে কইলে মোর ভাল লাগে মইনু কি বেয়াকে কলো কেবল কিয় বহি আছে এটুই গুটিছ মই এ মুনিয়া তুই বেয়াকে না পাবি মোর কি হইছে মাথা তো খালি গরমে হই যায় মই একুকে করিব নোয়ারু মই গম পাইছো বাবা কিন্তু এনেকে বহি থাকিলে নহব নহয় তাতে আমার আজিকালি বিজনেস টু নচলা হয়ে গেছে কাস্টমারই নাহে বিজনেসের মাথা মারব আরে আপনি বেলেগ মাথা মারি থাকে এ মুনিয়া মোর ধান্দা আছে মই বিজনেস কা মাথা মারু নাই নাই কেবল আপনি বালিমালি দাদা অতর কথা ভাবি ভাবি বেলেগ কথা পাহরি গেছে তো কা কথা কই আছো রে ও মই ঠিকই কথা কইছো আর যদি এনেকে চলে আমার বিজনেস বন্ধ হয়ে যাব আর পিছত গাড়িখন মালিকক দি দিব লাগিব কা উল্টা পুল্টা কথা কই আছো লালু কি পূর্ণিমা কে মই যদি নিবিছরাও আর বালি মালিককে যদি মই নিবিছরাও ইয়াতে কি মই বিজনেস কা মাথা মারি থাকলে হবে নাকি হ্যাঁ ও বাবা মনে তো লাগে কোট কলো বালি মালি দাদাক বিচারিব কিন্তু কিন্তু পিন্তু একু নাই মই তোকে গম পাই দিলু কি গম পালে তোকে মই নিজর বলি ভাবু তুই মুখ নিজর বলি না ভাবো আর মোর দুঃখকে কথা তুই না ভাবই এ বিজনেস বিজনেস আজ সে মই নকরু সব বাদ দি দিছু যা তুই জি করে করি থাক ও বাবা বাবা এইয়া হল নয় আর মাথাটো গরম সে কি হবো এটা বাবা দরজাখন লগাই দিয়ে ভাল কই কমালি দেশন সাকে এখন মশলা এ নালাগে তোর দিনক দিনে ওজন বাড়ি গেছে আর তো এখন উঠিলে ভাঙি যাব মই নিদু এ মূর্খ মু ওজন বহা নাই তোর হে ওজন কমিছে মূর ওজন কমিছে তুই কি মু খরু লড়া বলি ভাবিছ মই ডাঙর লড়া মূর ওজন বাড়িছে এ হবরে ধেমালি হে কইছ খং কইব না লাগে খং কর না তো এনেক কথা নকবি মই ভাল না লাগে তেনে হলে ভাল লাগা কথাটা কও শুন কি কথা শুন তুই আর এনেকে সাইকেল চলাই ঘুরি ফিরব না লাগে কিয় আমি গাঁৱত যাম নেকি মা বাবা হতক ধৰি বিচৰা হয় না আৰু আমি কলকো নাযাওঁ আমি ইয়াতে থাকিম আৰু ইয়াতে কাম কৰিম তই মোৰ তোতে চাইকেল চলাই ঘূৰি ফুৰিব নালাগে তইনো কি কৈ আছো দাদা মই একো বুজি পোৱা নাই বুজি পোৱা নাই তেনেহ'লে শুন আমি মটৰ চাইকেলত ঘূৰিম মটৰ চাইকেলত অঁ বাইকত ঘূৰিম কিন্তু সেইখন ক'ত পাবি আকাশৰ পৰা পৰিব সেই সামান্য কথাটোকো বুজি নাপাওঁ মই কিনিম তই কিনিবি অঁ ঐ আমাৰ দোকানৰ ওচৰত দাদা এজন আছে দুখন বাইক আছে এখন বেচিব মোক কৈছে তই লৈ ল'বি ও মালি কি আমাৰ বাইক হ'ব আমি বাইকত উঠি ঘূৰি ফুৰিম মই চলাম তই উঠিবি ইমান ভাল লাগিব ওচৰৰ মানুহবোৰে আমাক ঘূৰি ঘূৰি চাব বঢ়িয়া লাগিব ই দেখোন দিনতে সপোন দেখিছে ৰ দিছো ও দাদা তই দুখ পালি নেকি তাই কথা পিছত পাৰিবি চাগে এখন প্ৰথম উঠাচোন মই দেখাই নাছিলো দে এইফালে আছো এইফালে মই দেখাই নাছিলো দে দেখাই নাছিলি ভাল সপোনো দেখি আছিলো দিলি নহয় বৰবাদ কৰি ও দাদা দিনত সপোন দেখিব নাপায় দিনত সপোন দেখিলে ভাল নহয় কিয় কিয় মানে তই টকা ক'ত পাবি বাইক কিনিবলৈ যুঁজ দিবলৈ যায় সমানে সমান ভগৱান আছে তো মোৰ নিচিনা ইমান সহজ সৰল একদম ইয়াং স্মাৰ্ট ল'ৰা এটাক দগাবাজ বুলি গালি দিয়ে আয়ু এই ৰাহুল চকুত আকৌ ধূলি মাৰিবলৈ পাৰিবও লাগিব নহয় ৰাহুল তোমাক তেতিয়া খুৰাই ইমান চিঞৰি চিঞৰি কিয় গালি পাৰি আছিল আপুনি কিবা শুনিলে নেকি তেনেকৈ শুনা নাই উপায় নাই অ' আণ্টি এতিয়া আৰু মানুহজনে ভিতৰতে চিঞৰ বাখৰ কৰি থকাৰ বাহিৰে উপায় নাই নহয় বাহিৰতো ওলাই যাব নোৱাৰেই কিয় দাদাৰ কিবা হৈছে নেকি ৰাহুল অ' আপুনি গমেই নাপায় ন অ' বিগ ব্ৰেকিং নিউজ মানে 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 কোনেও গম নোপোৱা শইকীয়া আংকুলৰ গোপন সত্যটা মই পোহৰলৈ আনিলো নহয় তুমি আকৌ কি সত্য পোহৰলৈ আনিলা এই আপুনি এটা কাম কৰকচোন আৰামছে বহি লওকচোন বহি লওক বহি লওক কিয় কিয় মানে আৰু কথাটো শুনাৰ পাছত আপুনি ক'ত কিয় হৈ থাকিব পাৰিব তাৰ পাছত আপোনাৰ হাত ভৰিবোৰ একদম থৰ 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 থৰকৈ কঁপিবলৈ ধৰিব ৰাহু তুমি কি ক'ব বিচাৰিছা নোকোৱা কিয় মানে আণ্টি আপোনাক মই সেইবোৰ কথা কেনেকৈ কওঁ মানে নিজৰ মুখেৰে উলিয়াবলৈ মোৰ লাজেই লাগিছে নহয় ৰাহু তুমি কি ক'ব বিচাৰিছা সোনকালে কোৱা শুনক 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 মানে আমাৰ শইকীয়া আংকলৰ এটা অবৈধ সন্তান আছে কি ৰাহু তুমি এইবোৰ কি কথা কৈছা অঁ
আৰু এই অবৈধ সন্তানটোৰ নাম নীলম কৌশিক বৰুৱা। কি ধেমালি কৰিনি কি যে কয়, মোৰ হাতত প্ৰমাণ আছে। কি প্ৰমাণ আছে? সেইদিনা মোক যে শইকীয়া খুৰাই মাতি লৈ গল ৰুমলৈ, তাৰ পাছত তেওঁ মোক বুজেই কলে নহয়। খেল এতিয়াহে জমিব। মহা মুস্কিলত পৰিলো, কলো কিবা এটা আৰু বুজিলে উল্টাকে। এতিয়া মোৰ ওপৰতে খং কৰি ক'ৰবাত গুচি গ'ল। ক'ত বা গুচি গ'ল? অ মুনিয়া দা, কি খবৰ? এ ভালে দে, তোৰ পিছে কেনে? মোৰ ভালে। এ কাম কাজবিলাক কেনে চলি আছে? ভালেই চলি আছে। তোক চোন আজিকালি নেদেখাই হ'লো। অ মানে আমি কালি আহিম বুলি ভাবিছিলো, তাৰপিছত দাদাও আহিম বুলি কৈছিল, দিনতো আহিম বুলি কৈছিল, কিন্তু কিন্তু কি, দাদাই কামৰ পৰা হাত দেৰি কৰিলে সেইকাৰণেহে। অ হয় নেকি, ঠিক আছে, বেলেগ এদিন আহিবি। হ'ব দাদা, পিছে আপোনাক চিন্তাত থকা যেন লাগিছে, কিবা হৈছে নেকি? নহয় অ, মনটো বেয়া। মনটো বেয়া কিয়? কি কবি, বাবাক কিবা এটা কথা ক'লো, বাবাৰ কথাটো উল্টাকে বুজি মোৰ ওপৰতে খং কৰি ক'ৰবাত গুচি গ'ল। গুচি গ'ল ক'ত? ক'ত বা গুচি গ'ল, সেইকাৰণেতো মনটো বেয়া। অ মুনিয়া দা, মনটো বেয়া নকৰিবচোন, আমাৰ বাবাৰো বহুত খং, আমাৰ বাবাৰ খংটো পুটুককৈ উঠে। হয় নেকি, তোৰ বাবাৰ খং কমাবলৈ কি কৰ তই? শুনিবা নেকি? অ কচোন। অ মুনিয়া দা শুনক তেনেহ'লে, বাবাৰ যেতিয়া খং উঠে নহয়, মই বাবাৰ ওচৰত এনেকৈ কাণত ধৰি ৰৈ থাকোঁ, বাবাৰ মোৰ ফালে এবাৰ চাই আকৌ মুখখন ঘূৰাই দিয়ে, তাৰপিছত তাৰপিছত কি, মই বাবাৰ ওচৰত এনেকৈ কাণত ধৰি এখোজ দুখোজকৈ গৈ থাকোঁ, তাৰপিছত বাবাই মোৰ পিনে এবাৰ চাই আৰু হাঁহি মাৰি দিয়ে, তাৰপিছত মই কওঁ অ বাবা মই এনেকুৱা ভুল নকৰোঁ, মোক মাফ কৰি দিয়ক, তাৰপিছত বাবাই মোক এনেকৈ সাৱটি ধৰি মোক মাফ কৰি দিয়ে। অ মুনিয়া দা, মুনিয়া দা অ কি ভাবি আছে? নহয় তোৰ কথাবিলাক শুনি আছিলোঁ, বাৰু এতিয়া তই যা, ময়ো মোৰ কামত লাগো, দুইটাই দিন আহিবিচোন। ঠিক আছে মুনিয়া দা, মই গৈ থাকোঁ। অ যা, ঠিক আছে। আমাৰ বাবাও যদি ইহঁতৰ বাবা নিচিনা হ'ল হয়, ময়ো এইটোৱে কৰিলোঁ হয়, বাবা বা ক'ত গ'ল এতিয়া? মই হ'লো গুৰু, সকলোৰে ভাগী।